ঠিক আছে, আমি বলে স্বাগতম। হাই ফ্রেন্ডস, তো আজি মই আপোনালোকক দেখাম যে আপোনালোকে 2020 চনৰ ভোটার লিষ্ট কেনেকৈ ডাউনলোড কৰিব। তো ইয়াৰ বাবে আপোনালোকৰ মোবাইল বা কম্পিউটাৰৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব আৰু ব্ৰাউজাৰৰ সার্চ বাৰত আপোনালোকে লিখিব NVSP, লিখি আপোনালোকে সার্চ কৰি দিব। সার্চ কৰাৰ পিছত আপোনালোকে চাব পাৰিব যে ন্যাশনাল ভোটার সার্ভিস পোর্টেল, তো ইয়াতে ক্লিক কৰি দিব। আৰু ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ এটা ৱেবছাইট খোল খাব আৰু ইয়াতে চাব পাৰিব যে আপোনালোকে ডাউনলোড ইলেক্ট্ৰেল ৰোল PDF, তো ইয়াতে ক্লিক কৰি দিব। তো ইয়াৰ পিছত আপোনালোকৰ যিটো ষ্টেট আছে সেই ষ্টেটটো আপোনালোকে চিলেক্ট কৰি দিব। তো ইয়াৰ পিছত আপোনালোকে চাব পাৰিব যে গ' বুলি এটা অপশ্যন আছে, তাতে ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনালোকৰ এটা ফৰ্ম আহিব, এই ফৰ্মটো আপোনালোকৰ ফিল আপ কৰিব লাগিব। এইটো হ'ল আপোনালোকৰ ছিলেক্ট ইয়াৰ ডিষ্ট্ৰিক্ট, তো ইয়াতে ক্লিক কৰি দিব আৰু আপোনালোকৰ যিটো ছিলেক্ট হয় এই ডিষ্ট্ৰিক্ট হয় সেইটো আপোনালোকে ছিলেক্ট কৰি দিব। মোৰ চাউল চালমৰা মানকাছৰ মই ছিলেক্ট কৰি দিলোঁ আৰু ইয়াতে আপোনালোকৰ ছিলেক্ট LAC নেম, তো আপোনালোকৰ যিটো হয় সেইটো ছিলেক্ট কৰিব। মোৰ মানকাছৰ মানকাছৰ ছিলেক্ট কৰি দিলোঁ। তো ইয়াৰ ছিলেক্ট ইয়াৰ পুলিং ষ্টেচন, আপোনালোকৰ ভোট কেন্দ্ৰৰ নামটো ইয়াতে ছিলেক্ট কৰি দিব। মোৰ ফাৰ্ষ্ট ডে হয়, তো এইটো মই ছিলেক্ট কৰি দিলোঁ। তো ইয়াৰ পিছত চাব পাৰিব যে ইয়াতে মাদাৰ ৰোল এণ্ড ছাপ্লিমেণ্ট ৰোল, তো মাদাৰ ৰোল হ'ল আপোনালোকৰ গাঁৱৰ বা টাউনৰ সম্পূৰ্ণ ভোটাৰ লিষ্ট আৰু ছাপ্লিমেণ্ট হ'ল নতুনকৈ এপ্লাই কৰা সকলৰ ভোটাৰ লিষ্ট। তো আপোনালোকে যিটো ডাউনলোড কৰিব বিচাৰে সেইটো ডাউনলোড কৰিব পাৰিব, সেইটোত ছিলেক্ট কৰি ল'ব। মই মাদাৰ মানে সম্পূৰ্ণ ভোটাৰ লিষ্টখন মই ডাউনলোড কৰিব বিচাৰোঁ, তো আমি মাদাৰ ৰোলত ছিলেক্ট কৰি দিলোঁ। তো ইয়াৰ পিছত চাব পাৰিব যে কেপচা আছে 77+9 ইকুৱেল কিমান হ'ব, ইয়াতে লিখিব লাগিব 77+9 কিমান হ'ব, হ'ব আপোনাৰ 86 যিমান হয়। এইটো কিন্তু প্ৰত্যেকবাৰে বেলেগ বেলেগ আহিব, আপোনালোকৰ যদি বেলেগ আহে ইকুৱেল কৰি আপোনালোকে ইয়াতে বহাই দিব। তাৰপিছত আপোনালোকে ভিউ ৰোলত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ ভোটাৰ লিষ্টখন এনেকৈ অ'পেন হৈ যাব আৰু ইয়াতে আপোনালোকে চাব পাৰিব। তো আপোনালোকৰ ইয়াতে ভোটাৰ যিটো পুলিং ষ্টেচন আছে সেয়াৰে সম্পূৰ্ণ ডিটেইলছ থাকিব। তো তলত আপোনালোকৰ ভোটাৰ লিষ্ট থাকিব, তো আপোনালোকৰ এইটো সম্পূৰ্ণ ভোটাৰ লিষ্ট। আৰু যদি আপোনালোকৰ নতুনকৈ এপ্লাই কৰা সকলৰ ভোটাৰ লিষ্ট ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ছাপ্লাইমেণ্টত ছিলেক্ট কৰি আপোনালোকে ভোটাৰ লিষ্টটো ডাউনলোড কৰিব। তো আপোনালোকৰ মোবাইল বা কম্পিউটাৰ দুয়োটাতে পাৰিব ডাউনলোড কৰিবলৈ। যদি আপোনালোকে মোবাইলত ডাউনলোড এইটো ভিডিঅ'টো ভোটাৰ লিষ্টটো ডাউনলোড কৰে তেতিয়াহ'লে আপোনালোকৰ অট'মেটিকলি ডাউনলোড হৈ যাব। আৰু যদি লেপটপ বা কম্পিউটাৰত কৰে তেতিয়াহ'লে আপোনালোকৰ ইয়াতে চাব পাৰিব যে ডাউনলোড বুলি এটা অপশ্যন আছে, ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ কম্পিউটাৰৰ যিকোনো এটা ফাইল চুজ কৰি ল'ব। তাৰপিছত আপোনালোকে ছেভত ক্লিক কৰি দিলে আপোনালোকৰ ফাইলটো কম্পিউটাৰত ছেভ হৈ যাব। তো বন্ধুসকল, এইখিনি আছিল ভোটাৰ লিষ্ট ডাউনলোড কৰাৰ মানে পদ্ধতি। তো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ মোৰ চেনেল টেক আছাম কলটো ছাবস্ক্ৰাইব কৰি দিব। তো ধন্যবাদ, আজিলৈ ইমানে, বাই বাই।